কৈছো হিমন্ত বিশ্ব ডাঙৰীয়াক মই এইটোৱে অনুৰোধ কৰোঁ যাতে আমাৰ উঠি অহা প্ৰজন্মক এই মাইক্ৰ ফাইনেন্সৰ কাৰণে ধ্বংস হৈ যাবলৈ নিদিয়ে। কনকলতাৰ দৰে বুকু পাতি দিবলৈ চব যাব কৈছো হিমন্ত বিশ্ব ডাঙৰীয়াক মই এইটোৱে অনুৰোধ কৰোঁ যাতে আমাৰ উঠি অহা প্ৰজন্মক এই মাইক্ৰ ফাইনেন্সৰ কাৰণে ধ্বংস হৈ যাবলৈ নিদিয়ে। কনকলতাৰ দৰে বুকু পাতি দিবলৈ চব যাব সাংবাদিকৰ কেমেৰা সাংবাদিকৰ কেমেৰা